এখনতো নাও নহয়, এখন এনেকুৱা এখন জাহাজ, মানে বিজেপি আপুনি নাও কথা কৈছেতো, কংগ্ৰেছৰ কাৰণে বাৰু এখন নাও বুলি কৈছে, আৰু তেওঁলোকৰ এখনতো মানে দুবন্ধ নাৱে, এনেকুৱা এখন জাহাজ যিখন জাহাজ আপোনাৰ যিমান মানুহে সোমাই নাথাকক আমাৰ সদায় ইয়াৰ কোনো এখন ডুবাৰ সম্ভাৱনা কেতিয়াও নাই। গতিকে সেইখন লৈ পেলাই গৌৰৱ গগৈ চিন্তা কৰিব নালাগে, গৌৰৱ গগৈ এটাই চিন্তা কৰক তেওঁ চামগুৰিত কেনেকৈ ভোট পায়, তেওঁ এটাই চিন্তা কৰক তেওঁ ৰূপহীত কেনেকৈ ভোট পায়, তেওঁ এটাই চিন্তা কৰক তেওঁ ঢিঙত কেনেকৈ ভোট পায়, কাৰণ নগাঁৱতো ভোট নাপায়, জাগীৰোডততো ভোট নাপায়, ৰহাততো ভোট নাপায়, মৰিগাঁৱতো ভোট নাপায়। গতিকে যিবোৰ ঠাইত তেওঁ ভোট পায় সেইটো চিন্তা কৰক, য'ৰ কাৰণে তেওঁ ভোট পাম বুলি পলাই পেলাই নগাঁৱলৈ আহিছে। আমি পলৰীয়া বুলিয়ে কৈছোঁ, এইকাৰণে কৈছোঁ যে য'ত তেওঁ ৰাইজে বিচাৰিছিলে খেলিবৰ কাৰণে, তেওঁ নিজকে এজন যিধৰণে লিডাৰ কয়, যাৰ লিডাৰ বুলি মই নকওঁ, কিন্তু লাহে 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 তেওঁ এতিয়া যিধৰণে দেখা পাইছে তেওঁ কাৰ লিডাৰ হ'বলৈ গৈ আছে, য'ত ভোট বেছি তাত ভোট পাম বুলি সম্ভাৱনা এটা আছে তাত খেলিবৰ কাৰণে হেতাৰ পৰা লগাইছে। ছিটিং এগৰাকী এম পি তেখেতকো তেওঁলোকে লাষ্ট মাৰি দিছে, মই সেইকাৰণে ক'লোঁ গতিকে তেওঁলোকে ভাবি লৈছে, আমিতো ভবা নাই, আমিতো জিকিম, আমিতো জিকিম, আমাৰ যিটো সমীক্ষা আমি জিকিম। তেওঁলোকে ভাবি ল'লে যে ইয়াত চামগুৰি সমষ্টি আছে, ইয়াত ৰূপহী সমষ্টি আছে, ইয়াত লাহৰিঘাট সমষ্টি আছে, ইয়াত ঢিং সমষ্টি আছে, য'ত সংখ্যালঘু বেছি আছে, গতিকে সংখ্যালঘু ভোটৰ ওপৰত জিকিম বুলি ভাবি ল'লে, আৰু সেইকাৰণে ইয়াত তেওঁলোকে খেলিবলৈ আহিছে। কিন্তু সংখ্যালঘু যে এবাৰ তেওঁলোকৰ যে পিঠি দিব এনেকৈ গমেই পোৱা নাই, পিঠত আণ্ডাৰ কাৰেণ্ট কি চলি আছে। মই আপোনাক পুনৰবাৰ কৈছোঁ, কংগ্ৰেছে ভাবি লৈছে যে ইয়াত সংখ্যালঘু ভোটাৰ বেছি, সেইকাৰণে আমি জিকিম, তেওঁলোকৰ সমীক্ষা, কাৰণ তেওঁলোকে সংখ্যালঘু ভোটৰ ওপৰত তেওঁলোকে নিৰ্ভৰ কৰে। কিন্তু সেইটোতো বিজেপিৰ ক্ষেত্ৰত নহয়, বিজেপিটো চবকা সাথ চবকা বিকাশ, চবকা প্ৰয়াস চবকা বিশ্বাস, গতিকে ইয়াততো আৰু কাৰোবাৰ ভোটৰ ওপৰত আমি ডিপেণ্ড কৰিবলৈ চলি থকা নাই, সংখ্যালঘুৱে দিব সংখ্যালঘুৱে দিব। অঁ এইটো কথা ঠিক যে আপোনাৰ দেখা পাইছে যে আঁচনিবোৰ দিয়াৰ ক্ষেত্ৰততো তেনেকুৱা ধৰণৰ কেতিয়াও হোৱা নাইকিয়া, সকলোৱে পাইছে, কথাবোৰ লাহে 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 সকলোৱে উপলব্ধি কৰিছে। আৰু এবাৰ দেখা পাব আপোনালোকে ভোটৰ যিটো সমীক্ষা হ'ব, মই আপোনাক পুনৰবাৰ কৈছোঁ যে তেওঁলোকে যিবোৰ ঠাইত, কাৰণ এতিয়া নগাঁও লোকসভাত আঠটা সমষ্টি হ'ল, আঠটা সমষ্টিত এতিয়া তিনিটাত কংগ্ৰেছ আছে, ক'ত ক'ত আছে, চামগুৰিত আছে, ৰূপহীত আছে, লাহৰিঘাট আছে, আৰু এই দিয়া পাছে ঢিঙত, গতিকে এইকেইটা সমষ্টিত তেওঁলোকে ভাবিলে যে ভোট বেছি পাম, আৰু বাকীবোৰতো তেওঁলোকে গম পায় ভোট কিমান পাব। গতিকে এইটো ক্ষেত্ৰত মই ভাবোঁ যে তেওঁলোকৰ যি চিন্তা সেইটো সফল নহ'ব। বিজেপি ইতিমধ্যে য'ত ধৰণে কৈ আছে যে এঘাৰখন পাম বুলি যেতিয়া আমি নিশ্চিত হৈছোঁ, কিন্তু বাৰখন পাবলৈ আমি গৈ আছোঁ। এইখনতো নাও নহয়, এইখন এনেকুৱা এখন জাহাজ, মানে বিজেপি আপুনি নাও কথা কৈছেতো, কংগ্ৰেছৰ কাৰণে বাৰু এখন নাও বুলি কৈছে, আৰু তেওঁলোকৰ এখনতো মানে দুবন্ধ নাৱে।